দায়িত্ব গ্ৰহণ কৰাৰ পৰাই শক্তিমন্ত্ৰী বিমল বৰাই যথেষ্ট তৎপৰ হৈ পৰিছে। আপুনি ইতিমধ্যে কেইবা তদন্ত ঘোষণা কৰিছে, কেইবাটাও প্ৰতিষ্ঠানৰ বিৰুদ্ধে তদন্ত ঘোষণা কৰিছে, কিন্তু এইখিনি আপোনাক মই এটা কথা সুধিব বিচাৰোঁ যে চুৰি কাৰ্যৰ তদন্ত ঘোষণা কৰাৰ পৰিৱৰ্তে বিভিন্ন অঞ্চলত বহু লোকৰ 30ৰ পৰা 1 লাখ টকা পৰ্যন্ত বিল আহি যায়, তেওঁলোকৰ ক্ষেত্ৰত কি পদক্ষেপ গ্ৰহণ কৰা হ'ব? ইতিমধ্যে আজি আমি সংবাদমেল যোগে অসমৰ ৰাইজক জনাইছোঁ যে অনাদায় হৈ থকা যিবিলাক বিল আছে 30,000 টকালৈকে আমি 10টা কিস্তি আৰু 30,000ৰ পৰা 50,000লৈকে 15টা কিস্তিত তেওঁলোকে দিব পাৰিব। সেইখিনি বিজুলী তেওঁলোকে বহুদিন ধৰি হয়তো অনাদায় হৈ থকাৰ কাৰণে বাঢ়ি বাঢ়ি সেই পৰ্যায় পালেগৈ। গতিকে তেওঁলোকে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াকো বিভিন্ন চ'ৰ্চৰ পৰা তেখেতে গম পালে আৰু আমাকো জনালে ৰাইজে, আৰু ৰাইজৰ সুবিধাৰ কাৰণে এইটো পদক্ষেপ আমি গ্ৰহণ কৰিছোঁ। গতিকে তেওঁলোকৰ মই ভাবোঁ যে সেই কিস্তিসমূহ তেনেধৰণে আদায় দিলে তেওঁলোকৰ ৰেগুলাৰাইজ হৈ যাব আৰু ভৱিষ্যতৰ সময়ত মাহে মাহে তেওঁলোকে বিলসমূহ পৰিশোধ কৰাত সুবিধা হ'ব। ইয়াৰ লগত যোগ দি মই আৰু এটা প্ৰশ্ন কৰিব বিচাৰোঁ যে বহুলোকে প্ৰতিবাদো কৰিছে যে ইমান টকা বিল হ'বই নালাগে বা ইমান টকা আহিব নোৱাৰে, তেওঁলোকৰ যদি তেনেধৰণৰ কিবা মনত বা তেওঁলোকে ইমান বিদ্যুৎ খৰচ কৰা নাই বুলি ভাবে তেওঁলোকে এইটো অভিযোগ দিব পাৰিব আৰু এইবিলাক অভিযোগ আমাৰ চাব ডিভিজন লেভেল বা চাৰ্কুল লেভেলত এইবিলাক বিচাৰ বিশ্লেষণ হ'ব আৰু সেই অনুসৰি যদি ক'ৰবাত কেতিয়াবা ভুল হ'ব পাৰে হিউমেন এৰৰ, কিন্তু মই ভাবোঁ যে হ'ব নালাগে, তথাপিও যদি তেনেধৰণৰ কিবা আশংকা থাকে সেইখিনি শুদ্ধ কৰা হ'ব। হয়, মোৰ সংখ্যাটো ভুল হ'ব পাৰে, কিন্তু 126টা চুৰিকাণ্ড আপোনালোকে ইতিমধ্যে তদন্ত ঘোষণা কৰিছে, তেওঁলোকৰ বিৰুদ্ধে কেনেধৰণৰ তদন্ত বা কেনেধৰণৰ জৰিমনা ঘোষণা কৰা হৈছে? জনসাধাৰণে গুণগত বিজুলী আৰু সুলভ বিজুলী, সহজলভ্য বিজুলী পাবৰ কাৰণে আমাৰ বিভাগৰ কৰ্মচাৰীসকলে নিৰন্তৰ প্ৰচেষ্টা চলাই আহিছে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত। আমাৰ চৰকাৰখনে এই কাম আমি দায়বদ্ধতাৰে আগুৱাই লৈ যাম, কিন্তু বিজুলী যদি চুৰি কাৰ্য সংগঠিত হৈ থাকে কেতিয়াও এই কথা সম্ভৱ হৈ নুঠিব। সেইকাৰণে মই বাৰে বাৰে আহ্বান কৰি আছোঁ যে বিজুলী চুৰি কাৰ্যৰ পৰা সকলো আঁতৰি থাকিব লাগে আৰু নিয়মমতে বৈদ্যুতিক মাচুল পৰিশোধ কৰি থাকিব লাগে। আৰু যোৱা এটা মাহৰ ভিতৰত আমি প্ৰায় 124টা এনেধৰণৰ বিজুলী চুৰি কাৰ্য আমাৰ বিভাগীয় কৰ্মচাৰী বিষয়া কৰ্মচাৰীলৈকে ধৰা পেলাইছে আৰু আইনগত ব্যৱস্থা ইতিমধ্যে তেওঁলোকৰ বিৰুদ্ধে লোৱা হৈছে। আৰু এই যে বিজুলী কাৰ্য ইমান দিনে চলি গৈছে, তেওঁলোকে এছেছমেণ্ট বিল তৈয়াৰ কৰা হৈছে প্ৰায় 11 কোটিতকৈও অধিক টকা। গতিকে মই ভাবোঁ যে আগন্তুক দিনত এই কাৰ্যৰ পৰা সকলো বিৰত থাকিব। শেষত দুটা প্ৰশ্ন সুধিব বিচাৰিম। যি ইজিপেৰ যি সংস্থাপনৰ কথা কোৱা হৈছিল, সেই সংস্থাপন এতিয়ালৈ হৈছে নে নাই? আৰু 1 লাখ যি চাকৰিৰ কথা কৈছে চৰকাৰে, তাৰ অন্তৰ্ভুক্ত হ'ব নেকি এই সংস্থাপনসমূহ? নাই নাই, ইজিপেৰ লগত 1 লাখ চাকৰিৰ সম্পৰ্ক নাই। ইজিপে আমাৰ যাতে গ্ৰাহকসকলে থিতাতে তেওঁলোকৰ বিদ্যুতৰ মাচুলসমূহ দিব পৰা এটা ব্যৱস্থা, তাৰ জৰিয়তে কিন্তু অসমৰ বহু হাজাৰ লোক সংস্থাপিত হ'ব। আমি এই হিচাপ কৰি আছোঁ কিমান লোকক আমি ইজিপেৰ জৰিয়তে আমি সংস্থাপিত কৰিব পাৰিম। গতিকে মই ভাবোঁ ইজিপেৰ জৰিয়তে আমাৰ বহু লোক নিবনুৱা যুৱক যুৱতী সংস্থাপিতও হ'ব আৰু বিদ্যুতৰ মাচুল পৰিশোধ কৰাত জনসাধাৰণ উপকৃতও হ'ব আৰু আমাৰ যি ৰেভিনিউ কালেকশ্যন, এই ৰেভিনিউ কালেকশ্যনত যথেষ্ট পৰিমাণৰ আমি সন্তোষজনকভাৱে আমি আয় কৰিবৰ কাৰণে সক্ষম। বিদ্যুৎ বিভাগৰ পদ ওলাব পাৰে নেকি? ইতিমধ্যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অজন্তা নেওগ, সন্মানীয় মন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানীৰ সভানেতৃত্বত এখন সমিতি গঠন কৰি দিছে আৰু বিভিন্ন অসমৰ যিসমূহ চৰকাৰী বিভাগ আছে এই বিভাগসমূহৰ কেনেধৰণৰ নিযুক্তিৰ আছে পজিশ্যন সেইবিলাক চাই আছে আৰু যদি আমাৰ বিদ্যুৎ বিভাগৰ তেনেধৰণৰ নিযুক্তি দিব পৰা সম্ভাৱনা আছে সেইখিনি নিশ্চয় তাতে অন্তৰ্ভুক্ত হ'ব। 24 ঘণ্টা বিজুলী, তাৰ কাৰণে আমি আগন্তুক দিনত আমি চেষ্টা কৰিব লাগিব। ৰাইজে সেইটো বিচাৰে কিন্তু ৰাইজৰ সহযোগিতাও লাগিব, কিন্তু আজি আপুনি জানি আচৰিতো হ'ব মাহৰ প্ৰায় শেষ হ'ব হৈছে, আজি 27 তাৰিখ মাত্ৰ 30% বিদ্যুৎ মাচুল জমা দিছে এতিয়ালৈকে, কথাটো গম পাইছেনে? গতিকে 30% লোকেহে এতিয়ালৈকে আজি তাৰিখলৈকে বিদ্যুতৰ মাচুল দিছে, কিন্তু 100% বিজুলী, 100% বিজুলী পাবলৈ হ'লেতো 100% মানুহেতো বিল দিব লাগিব। গতিকে বিল যদি 30% দিয়ে আৰু যদি কয় যে 100% আমাক বিজুলী লাগে, তে কেনেকৈ হ'ব? গতিকে 100% বিজুলী বিল দিয়ক সকলোৱে আৰু আমি আমাৰ আগন্তুক দিনত ইনফ্ৰাষ্ট্ৰাকচাৰ চেঞ্জ কৰিব লাগিব যাতে আমি কম পৰিমাণৰ বিদ্যুৎ কৰ্তন কৰিব লগা হয়, কাৰণ আজি যি আন্তঃগাঁথনি আছে আন্তঃগাঁথনিবিলাক যথেষ্ট পুৰণি হৈছে, এইবিলাক আমাৰ ৰিন'ভেট কৰিব লাগিব, তাৰ কাৰণে নতুন প্ৰযুক্তি আমি
ইনক্লুড করব লাগবে। তো এইখানে করবলে হলে আমি আয় করব লাগবে, বিদ্যুৎ মাচুল দিব লাগিব। যদি মাচুলে নিদি চুর করো তাহলে 100% বিজুলি 24x7 বিজুলি কইতে লাভ নহব। আর এ আছে শক্তিমন্ত্রী বিমল বৰাৰ মন্তব্য। আর তখেতে ইতিমধ্যে জনাইছে যে সহজলভ্য আর গুণগত বিদ্যুৎ, সেই বিদ্যুৎ যোগানোর তৎপর হয়েছে, কিন্তু সাধারণ জনতা সহযোগ বিচারিছে। আর সাধারণ জনতা সহযোগ করলে 100% বিদ্যুৎ যোগান সম্ভব হয়ে উঠব বলে তখেতে ইতিমধ্যে মন্তব্য আগবাইছে।